নেসবাতৰ মাছলৈ হুজাই নারী সৰবৰাকাৰী চক্ৰ উৎখাত কৰা হৈছে মুৰাঝৰা যমুনা মুখৰ উৎখাত কৰা হৈছে নারী সৰবৰাকাৰী চক্ৰ মুৰাঝৰ আৰক্ষীৰ অভিযানত 5টা কৈ সৰবৰাকাৰী কৰা হৈছে আটক সৰবৰাকাৰী চক্ৰটোৰ পৰা 18 গৰাকী নাবালিকা যুৱতী উদ্ধাৰ কৰা হৈছে উদ্ধাৰ হোৱা কিশোৰী যুৱতী গৰাকী তিনিচুকীয়াৰ নারী সৰবৰাকাৰী চক্ৰটোত আছে তিনি গৰাকী মহিলা এগৰাকী যুৱতী আৰু এজন যুৱক ডিএছপি দীপ্তি মালীৰ নেতৃত্বত চলিছিল অভিযান সোমবাৰে নিশা চলিছিল অভিযান আৰু ইতিমধ্যে অভিযান কালত আমি নিম জনাইছো যে 5জন কৈ সৰবৰাকাৰীক উৎখাত কৰা হৈছে এই চক্ৰটো উৎখাত কৰা হৈছে মুৰাঝৰৰ পৰা যমুনামুখত উৎখাত কৰা হৈছে এই নারী সৰবৰাকাৰী চক্ৰটো মুৰাঝৰ আৰক্ষীৰ অভিযানত 5 সৰবৰাকাৰীক কৰা হৈছে আটক এই চক্ৰটোৰ পৰা 11 গৰাকী নাবালিকা যুৱতী উদ্ধাৰ কৰা হৈছে উদ্ধাৰ হোৱা কিশোৰী যুৱতী কেইগৰাকী তিনিচুকীয়াৰ বুলি জানিব পৰা গৈছে নারী সৰবৰাকাৰী চক্ৰটোত আছে তিনিগৰাকী মহিলা এগৰাকী যুৱতী আৰু এজন যুৱক ডিএছপি দীপ্তি মালীৰ নেতৃত্বত চলিছিল এই অভিযান সোমবাৰে নিশা চলিছিল এই অভিযান পলেনত আছে সংবাদদাতা আব্দুল হাকিম আব্দুল নারী সৰবৰাকাৰী চক্ৰ উৎখাত কৰা হৈছে অধিক তথ্য লাভ কৰিছে কি আপুনি পৰা জানিব বিচাৰিছো হয় রশ্মিরা রশ্মিতে এক চাঞ্চল্যক খবর বলে কব লাগিব হোজাই জেলার বৃহৎ সফল অভিযান বলে কব লাগিব যোৱা নিশা যমুনাগাঁওত মুৰাঝৰ আৰক্ষী থানার অন্তর্গত যমুনাগাঁওত অভিযান চলাইছিল ডিএসপি দীপ্তি মালীর নেতৃত্বত আর অভিযান কালত 11গৰাকীকৈ কিশোরী নাবালিকা যুবতীক উদ্ধার করেছে বিভিন্ন ধর্মাবলম্বী আসে আর জানিব পৰা গৈছে আরক্ষী জানিবলে দিছে এই 11গৰাকী কিশোরী যুবতী নাবালিকা তিনিচুকীয়ার আর বিগত প্রায় 12-14 দিনের পর এই ভিতর অঞ্চল যমুনাগর ভিতর অঞ্চল আব্দুল জলিল ওরফে লালুক লালুর ঘরত বিগত 12-13 দিনের পর বাহর পাতি রাখাইছিল আর এজন দুজন করে সংগ্রহ করেছিল এই বৃহৎ চক্রটিয়ে আর যোৱা নিশা আরক্ষীয়ে গোপন খবরের ভিত্তিত আব্দুল জলিল আর আব্দুল জলিলর পুত্র ফারুক ফারুকক বিচারি ঘরত বাসগৃহত উপস্থিত হয় আর খবরের ভিত্তিত আর যেটা আরক্ষীর অভিযান কাল যেটা অভিযানের কথা খবর পায় আর খবর পাওয়া মাত্রকে আব্দুল জলিল আর আব্দুল জলিলের পুত্র যেগুলি মূল অভিযুক্ত ফারুক ফকরুল আর ফকরুলে যুবতী কেগুলিক নিশার নিশার এন্দারত পথারলে খেতি পথারলে লৈ যায় আতরাই লৈ যায় আর তেতিয়াই আরক্ষীর সন্দেহ হয় যেটা আরক্ষী ঘরত অভিযান চলায় বিভিন্ন ব্যাগ সামগ্রী যুবতী 11গৰাকী যুবতীর সামগ্রী লক্ষ্য করব লক্ষ্য করে আর যুবতী কেগুলিক বিচারি নাপায় হোটপোস্ট করাত আরক্ষী চৌপিনে অভিযান চলায় আর খেতি পথারের উপর এই 11গৰাকী যুবতী ইয়ার ভিতর নাবালিকাও আছে আর বিভিন্ন ধর্মাবলম্বী আছে যুবতী আর কিশোরী উদ্ধার করবলে সক্ষম হয় যদি মূল অভিযুক্ত ফকরুল আর জলিল পলাই যায় আর 11গৰাকী বিভিন্ন প্রান্তর পর যুবতী কিশোরী সকলক বহিরাজ্যত ফুচলাই লৈ যাওয়া হয় বিভিন্ন কর্মসংস্থাপন চাকরি দিয়ার কথা লৈ যাওয়া হয় বিভিন্ন বিভিন্ন অঞ্চললৈ বিভিন্ন বহিরাজ্যলৈ কিন্তু এই সকল পঠাই দিয়ে পিছলে আর এই সকলের কোনো খবর পাওয়া না যায় এই সকল কোত গেছে কি করে আর সন্দেহ করেছে আরক্ষী আর স্থানীয় রাইজে এই সকল এই বৃহৎ চক্রতে এই সকল যুবতী আর মহিলাসকল আর কিশোরী সকল বৃহৎ নারী দেশ ব্যবসায়ী চক্রের হাতত গতাই দিয়ে আর যার বাবে কম বয়সীয়া যুবতী সকল বহিরাজ্যত লৈ যাওয়ার পিছত এই সকলের একটা সময় নাইকিয়া হয়ে পড়ে আর আবদ্ধ হয়ে পড়ে আর বিক্রিম হয়ে পড়ে রশ্মিতা হয় নিশ্চয়কৈ আৰু ক'ৰবাত সৰবৰাহ কৰাৰ সম্ভাৱনা আছিল নেকি বা তেওঁলোকে কিবা যুঁজা চলাইছিল নেকি এই সন্দৰ্ভত কি জানিব পৰা গৈছে আৰু এটি শিশুও দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ লগত আরক্ষী অভিযান অব্যাহত রাখিছে হয়তো ইয়ার আর বৃহৎ চক্র আছে চক্র এটা এটাকে গ্রেপ্তার করব বলে ইতিমধ্যে আরক্ষী হোজাই জেলা আরক্ষীয়ে জানিবলে দিছে আর যাঁচটা করে কুখ্যাত চক্র নারী সরবরাহী চক্রের জড়িত হয়েছে তার ভিতর এগারী পুরুষ আছে তিনগী মহিলা আছে যুবতী আছে গতি এক চিন্তনীয় বিষয় রশ্মিতা আর হোজাই জেলার পূর্বে এনেকা ঘটনা হয়েছে একাংশ মহিলাক সৌদি আরবলৈ লৈ যোৱা হয় কুয়েতে লৈ যোৱা হয় বিভিন্ন চাকরি চাকরি দিয়া প্রলোভনে তারপর তার সৌদি আরব কুয়েতে বা বহিরাষ্ট্রত বহিরাষ্ট্রতে লৈ যোৱা হয় তারপর এই সকল মহিলা বা যুবতী সকল আহিব নোৱাৰে আর ইতিমধ্যে আমি ইতিপূর্বে আমি কেবা হোজাই জেলার বিভিন্ন প্রান্তর আমি নিউজও সম্প্রচার করেছো ইতিমধ্যে বহু কষ্টরে মৃত্যু হতে যুঁজি আসলে মহিলা সকল নির্যাতন চলোৱা হয় বহিরাজ্যত বহিরাষ্ট্রলৈ এই সকল যুবতী মহিলা সকলক রশ্মিতা নিশ্চয়কৈ ধন্যবাদ জনাইছো আপনার আর এনেদরে দেখবলে পোৱা গৈছে
যে নারী সরবরাহ চক্র উৎখাত করা হয়েছে যদিও মূল অভিযুক্ত দুজনকৈ লোক এটা পলাতক অবস্থাত আছে আর ইতিমধ্যে আমি জানাইছো যে উজনি অসমৰ বিভিন্ন প্রান্তর পর 11গৰাকী নাবালিকাক ইতিমধ্যে উদ্ধার করা হয়েছে এই সরবরাহকারী চক্রটোর পর আর আশঙ্কা করা হয়েছে যে সৌদি আরবলৈ পঠোৱাৰ এক গোপন অভিযান চলাইছিল বা এনেদরে বিভিন্ন প্রান্তর পর আসলে কামর প্রলোভনের কর্ম সংস্থাপনের প্রলোভন দি লৈ আনে যুবতীসকলক বা কিশোরীসকলক তারপরে বিভিন্ন রাষ্ট্রে প্রেরণ করে আর ইতিমধ্যে উদ্ধার হওয়া কিশোরী যুবতী কেগুলি তিনিচুকীয়া বলে জানিপরা গেছে আমি জানাইছো যে মূল অভিযুক্ত পলাতক অবস্থা আছে যদিও ইতিমধ্যে এই চক্রটো তিনিগৰাকী মহিলা এগারী যুবতী আর এজন যুবক আছে বলে জানিপরা গেছে ডিএসপি দীপ্তি মালির নেতৃত্ব চলেছিল এই অভিযান আহি থানাত আহিয়ে আমি জাস্ট এটা ব্রিফিং করে কেনে কেনকে কি করিম বলে আমি লগে মুভ করলো মুভ করার লগে আমি তারমানে আমার ভিডিপি খিনি আমি হেল্প ললো আমার খবর আসলে কি যে বাইদেউ 12-15 জন সোৱালী আমার ইয়াতে সোমাইছে যমুনা গাঁৱত আজি বহুদিনের পর এনেকে রাখি থৈছে আপনাদের যেনে হোক এখিনি রেস্কিউ করব লাগে তো আমি মানে পলম নকরাক গোটেখিনি মুভ করলো মুভ করার লগে যেতিয়া আমি যোনখিনি জায়গা রেড মারিলো সেই ঘর কিন্তু আমি 9খন বেগ পালো বেগবিলাক যদি আমি মানে চালো মেলিলো গম পালো সব প্রতিটা বেগত মানে এজন এজন ছোৱালীৰ বস্তুখিনি সামগ্রীখিনি আছে যিখিনি লাগে তেতিয়া আমি গম পালো এইকেইটা ঘৰত আছে বুলি তেতিয়া আমি মানে গম সিহঁতে কোৱা মতে যেতিয়া আমি সোধপোছ কৰিলোঁ যাৰ ঘৰত আছিলে সিহঁতে ক'লে কি আমাক জনালে যে পথাৰে গুচি গৈছে তো আমি য'ত ত'ত তেনেকৈ ঘূৰি মেলি আমাক হেল্প কৰিছে বিডিবি মানুহখিনি আমাৰ ষ্টাফখিনি গোটেইখিনি আমি পথাৰত গোটেই দৌৰাদৌৰি কৰিলোঁ গৈ মেলি পথাৰত আমি মাজতে পালোঁ যমুনা হেৰিত আৰু এইখিনি জেগাত আমাৰ এই কমৰুল বুলি সি আমাক ফ'ল' কৰিব আহিছিলে সি একচুৱেলি আমাৰ গোটেই পুলিচ টিমটো যেতিয়া আমাৰ মানে পুৰা ৰেড মাৰি আছিলোঁ তেতিয়া ই আহি আমাক আমাৰ মুভমেণ্টখিনি চাব খুজিলে তেতিয়া আমাৰ অ'চি তেখেতে গম পালে আৰ চি গম পালে ফোনত কিবা কথা আহিলে যোনদিনা ছোৱালী ঘৰত আমি পাইছিলোঁ তছলিমা তাইক মানে কিবা কণ্টেক্ট কৰিলে তেতিয়া ইয়াক আমি যেতিয়া হেৰি কৰিলোঁ অলপ সোধপোছ কৰোঁতে সি আমাক সহায় কৰিম বুলি কয় তেতিয়া আমাক পথাৰলৈ লৈ গ'ল পথাৰ গোটেইখিনি 11খিনি ছোৱালী লগ পালোঁ লগ পাই তাতে বেছি হেৰি নকৰি পেলাই আমি ইয়াতে থানাত লৈ আহিলোঁ গম পালোঁ যে ইহঁতক তিনিচুকীয়াৰ পৰা চব লৈ আহিছে উদ্বোধনের দিনায় মহানগরীর ফুটব্রিজত পিকালে এসাম অবিবেকহীন লোকে এসাম বিবেকবানর এনে দুষ্কার্যত এতিয়া মহানগরবাসীয়ে ক্ষোভ বুজাৰিছে যেন জাতীয় চরিত্রতে কালিমা খানিলে এই দুষ্কৃতিকারীসকলে উদ্বোধনের দিনায় ফুটব্রিজখনত পিকোয়া কার্যক একমুখে গরিহণা দিছে সকলে আর ইতিমধ্যে আমি জানাইছো যে সেই ফটো সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়ছে আর তারপরেই বিভিন্নজনে নিজের প্রতিক্রিয়া ব্যক্ত করা পরিলক্ষিত হয়েছে বর্তমান পুনপুটে সম্প্রচার আছে আমার সতীর্থ সাংবাদিক হীরক মালাকার হীরক আপনার কাছে আহিছো আর মাত্র 24 ঘণ্টা নহতে এনেদরে দেখবলে পোৱা গৈছে যে গুৱাহাটী মহানগরী ফুটব্রিজত পিকালে আসামে গতি বিভিন্ন মহলত এটা প্রতিক্রিয়া বিরাজ করা পরিলক্ষিত হয়েছে কি কয় মহানগরবাসী হীরক হয় রশ্মিতা ইতিমধ্যে যেহেতু কালি দুখনকৈ ব্রিজ মুকলি করা আছে রাইজের সুবিধার বাবে দুখনকৈ ফুটব্রিজ মুকলি করা হয়েছে কিন্তু ফুটব্রিজ মুকলি করার 24 ঘণ্টা হওয়াই নাই আর নহওঁতেই বিভিন্ন স্থানত পিকোয়া পরিলক্ষিত হয়েছে মই বর্তমান উপস্থিত আছো যেহেতু এই স্থানত আর কব লাগবে যে গণেশগুড়িপা এবিসি পয়েন্ট ওয়ালপোর্ট পয়েন্টের যখন ব্রিজ বনোয়া হয়েছে সেই ব্রিজখনের সম্মুখত উপস্থিত আছো আপনাদের প্রত্যক্ষ করব যে একাংশ যে মহানগরবাসী আছে সেই মহানগরবাসীয়ে কেইবাটাও স্থানত 4টাৰ পৰা 5টা স্থানত পিকোয়া পরিলক্ষিত হয়েছে আর কাণ্ডহীনতার বাবে এনে ধরনের কাম করেছে বলে কব লাগবে আর একাংশ মহানগরীভাবে এয়া প্রথমটো ঘটনা নহয় বা প্রথমটো এনে ধরনের দৃশ্য দেখিলে পোৱা যোৱা নাই কিন্তু ইয়ার পূর্বেও দেখিছিল যে যত আপনার ডিভাইডার সমূহ রং করা হয়েছিল বা বিভিন্ন ধরনের ব্যবস্থা গ্রহণ করা হয়েছিল তারপরে তাত 2 ঘণ্টাৰ পৰা 3 ঘণ্টা উকলি যাওয়ার পিছতে পিকোয়া পরিলক্ষিত হয়েছিল আর এই মুহূর্তে দেখিছে যে আপনি যখন ওয়ালপোর্টের সম্মুখের যখন ওভারব্রিজ আছে সেই ব্রিজখনত ইতিমধ্যে যখন ইয়ার লোক নিয়োগ করা আছে ইতিমধ্যে যাস্থানত পিকাইছে আর সেই পিকোয়া স্থানসমূহ ইতিমধ্যে মূচা পরিলক্ষিত হয়েছে আসলে এনে ধরনের কর্মকাণ্ডহীনতার বাবে যুব মহানগরীর আলোকসজ্জার বাবে বা মহানগরীর সৌন্দর্য বর্ধনের বাবে বিভিন্ন ধরনের ব্যবস্থা গ্রহণ করা হয় কিন্তু সেই ব্যবস্থাসমূহ কিন্তু একাংশ মহানগর বাকিয়ে ভরিরে গছকা পরিলক্ষিত হয়েছে আপনাদের প্রত্যক্ষ করেছে যখন ইয়াত লোক নিয়োগ করা আছে স্থানত আসলে পিকোয়া হয়েছিল সেই স্থানসমূহ ইতিমধ্যে পরিষ্কার করা দেখবলে পাওয়া গেছে আর এই ঘটনা যেহেতু মহানগরবাসী যখন মহানগরবাসী আছে সেই মহানগরবাসীসকলে ইতিমধ্যে প্রতিক্রিয়া ব্যক্ত করেছে আর কৈছে যে এয়া সভ্য সমাজের এক লজ্জাজনক ঘটনা কারণ ইয়ার পূর্বেও কেইবাটাও এনে ধরনের ঘটনা দেখবলে পাওয়া গেছিল বা কেইবাটাও এনে ধরনের দৃশ্য দেখবলে পাওয়া গেছিল আপনি
আপুনি যি পদপথ চাব বা পদপথ যিবোৰ পদপথসমূহৰ ৰং দিয়া আছে সেই পদপথসমূহতো একে ধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। কাৰণ পদপথসমূহত যিহেতু দুদিনৰ বা তিনিদিনৰ ভিতৰত যিহেতু নতুনকৈ ৰং দিয়া হৈছিল, কিন্তু ৰং দিয়াৰ পিছতো বা দুই বা তিনি ঘণ্টাৰ ভিতৰত তেওঁলোকে পিকোৱা পৰিলক্ষিত হৈছিল। আৰু যিজন ইয়াত লোক নিয়োগ কৰা আছে তেওঁৰ সৈতে মই কথা পাতিব বিচাৰিম। দাদা, কালি যিহেতু এখন মুকলি কৰা হৈছিল, তাৰপিছতেই আজি পিকোৱা পৰিলক্ষিত হৈছে, কি স্থানত পিক আছে? আপোনাৰ 4-5 জেগাত পিকালে। এইটো আমি এটা এইটো পিকটো উঠাৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু পিকটো এটা খুব মানে গুটকা হেৰি মানে গুটকাৰ এইটো শিখৰ গুটকা এইবিলাকৰ, কিন্তু এইটো আচলতে এইটো কিন্তু ৰাইজে এইটো কৰাটো খুব এটা মানে দুখৰ কথা। আৰু ৰাইজে মানে ধুনীয়াকৈ এনেকুৱা এখন ব্ৰিজ এখনো অলপ নিজৰ মানে ঘৰৰ সম্পত্তি বুলি বা প্ৰপাৰ্টি বুলি অলপ ভাবি লোৱাটো মানে উচিত আৰু। এইটো তাৰপৰা এতিয়া ধৰক আমাৰ চিচি কেমেৰা আছে, হেৰি আছে, এইবিলাক চব চেকিং হ'ব, চেকিঙত চাই পেলাই এতিয়া কি কৰে। এইটো কিন্তু ৰাতিৰ মাজনিশাৰ ঘটনা, এইটো এইটো ৰাতি কৰিছে, এইটো কোনে কৰিলে এতিয়া কেনেকৈ কৰিলে এইটো পিছতহে গম পোৱা যাব। আৰু সেইটো সেইটো হোৱাৰ পিছত মানে এইটো চৰকাৰে কি হিচাপত মানে চৰকাৰে পদক্ষেপ লয় সেইটো আমি নাজানো, সেইটো আমি ক'ব নোৱাৰিম। ৰাতি কোনো লোক নাছিল নেকি ইয়াত? ইয়াত ৰাতি আমাৰ চিকিউৰিটি আছিলে, তেওঁলোকৰ এতিয়া আমাৰ 2 শ্বিফ্ট চিকিউৰিটি আছে, কিন্তু তেওঁলোকৰ অৱস্থাত কেনেকুৱাকৈ হ'লে ভালকৈ ক'ব নোৱাৰে। লজ্জাজনক ঘটনা, যিহেতু ইমান ধুনীয়াকৈ সুন্দৰকৈ বনাইছে বিস্কিখন, বহুত মানে একদম লজ্জাজনক ঘটনা। আৰু এইটো লৈ পেলাই এইটো তাৰমানে কিয় কাৰণে অসমৰ ৰাইজৰ মানে নিজক এটা মানে বাহিৰৰ চিনাকি দিবলগীয়া ৰাস্তাই নহৈ গ'ল। মই দেখাবলৈ চেষ্টা কৰিম যে এই স্থানতো পিকোৱা হৈছে, যিহেতু এই স্থানৰ পিকৰ চিন ইতিমধ্যে স্পষ্ট হৈছে যে এই স্থানতো পিকাইছে। এই স্থানৰ লগতে ওপৰলৈ উঠা যি স্থান আছে সেই স্থানতো পিকোৱা দেখিবলৈ পোৱা গৈছে, আৰু 4-5 স্থানত এনেধৰণৰ কাম কৰা দেখিবলৈ পোৱা গৈছে। আচলতে গুৱাহাটী মহানগৰী যি মহানগৰবাসী বুলি কোৱা হয় তেওঁলোকৰ সভ্য সমাজত যি বাস কৰে তেওঁলোকৰ এক লজ্জাজনক ঘটনা, আৰু এই ঘটনা যিহেতু এনেধৰণৰ ঘটনা বাৰে বাৰে হৈ আছে, কিন্তু এই ক্ষেত্ৰত প্ৰশাসনে যেনেধৰণৰ ব্যৱস্থা পূৰ্বতে গ্ৰহণ কৰিব লাগিছিল কেনেধৰণৰ ব্যৱস্থা কিন্তু আজি পৰ্যন্ত গ্ৰহণ কৰা নাই। ইয়াত যিহেতু CCTV ব্যৱস্থা কৰা হৈছে, CCTV ব্যৱস্থাৰ ফলত আচলতে কোনে এই কাম কৰিলে এয়া ধৰা পৰে নাই, সেই সময়তে লক্ষণীয় হ'ব। কিন্তু যি এই কৰ্ম কৰিলে আচলতে ইমান সুন্দৰকৈ বনোৱা হৈছে, 2খনকৈ ব্ৰিজ যিহেতু কালি মুকলি কৰা আছে, 9খনকৈ ব্ৰিজৰ ভিতৰত ফুট ব্ৰিজৰ ভিতৰত সেই 2খনকৈ ব্ৰিজত অত্যাধুনিক প্ৰযুক্তি নিৰ্মাণ কৰা আছে, এস্কেলেটৰ লগোৱা আছে, তাৰপিছতো যে এনেধৰণৰ কাম কৰিছে সেয়া এক লজ্জাজনক ঘটনা। আৰু এই ঘটনাৰ আচলতে পুনৰাবৃত্তি নহ'বৰ বাবে প্ৰশাসন অথবা চৰকাৰে ৰাজ্য চৰকাৰে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়তে লক্ষণীয় হ'ব। ধন্যবাদ জনাইছোঁ হিৰক আপোনালৈ। আৰু লজ্জাজনক ঘটনা সংঘটিত হৈছে যিখন ফুট 2খনকৈ ফুটব্ৰিজ ইতিমধ্যে মুকলি কৰাৰ পিছতে 24 ঘণ্টা নহওঁতেই 2খনকৈ ফুটব্ৰিজৰ 4-5 স্থানত এনেদৰে পিকোৱা পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যেই তেওঁলোকে উল্লেখ কৰিছে যে তাত CCTV কেমেৰা আছে, গতিকে CCTV কেমেৰা চোৱা যাব, আৰু যদি দোষী যাক প্ৰত্যক্ষ কৰা যায় তাক কঠোৰ শাস্তি বিহাব লাগিব, আৰু প্ৰশাসন যথেষ্ট কঠোৰ হোৱা প্ৰয়োজন। যিহেতু পূৰ্বতেও দেখিবলৈ পোৱা গৈছে যে দলং মুকলি কৰাৰ সময়ছোৱাতো বিভিন্ন প্ৰান্তত তেওঁলোকে পিকাই বা চিপছৰ পেকেট পেলায়, গতিকে এনেধৰণৰ বহু ঘটনা পূৰ্বতেও সংঘটিত হৈ আহিছে। গতিকে কেৱল চৰকাৰক দোষাৰোপ কৰিলেই নহ'ব, চৰকাৰে জনসাধাৰণৰ সুবিধাৰ বাবে এইসমূহ মুকলি কৰিছে, ফুটব্ৰিজেই হওক বা দলঙেই হওক, তাৰপিছতো কিন্তু জনসাধাৰণৰ মাজত এনেধৰণৰ যি কাণ্ডজ্ঞাহীন কাণ্ড তাক লৈ এতিয়া বিভিন্নজনে ক্ষোভ ব্যক্ত কৰা পৰিলক্ষিত হৈছে। বিশেষকৈ ছ'চিয়েল মিডিয়াত এনেদৰে বিভিন্নজনে তেওঁলোকৰ ক্ষোভ ব্যক্ত কৰিছে। বিৰতিৰ পিছতে আছে এক ব্ৰেকিং নিউজ। উত্তৰ গুৱাহাটীত এটা নাহৰ ফুটুকীৰ পোৱালি উদ্ধাৰ কৰা হৈছে। ফুলুং গাঁৱৰ এজন লোকৰ ঘৰৰ সন্মুখত বিচৰণ কৰি আছিল নাহৰ ফুটুকী পোৱালিটো। অসুস্থ পোৱালিটো খাবলৈ দিয়া হৈছে গাখীৰ আৰু বিস্কুট। পিছত স্থানীয় চিলা বন সংবন্ধলৈ গতাই দিয়া হয় নাহৰ ফুটুকী পোৱালিটোক। নাহৰ ফুটুকীটোৰ সৈতে চেলফি স্থানীয় লোকৰ। পুনৰবাৰ জনাওঁ যে এটি উত্তৰ গুৱাহাটীৰ নাহৰ ফুটুকীৰ পোৱালি উদ্ধাৰ কৰা হৈছে। ফুলুং গাঁৱৰ এজন লোকৰ ঘৰৰ সন্মুখত বিচৰণ কৰি আছিল নাহৰ ফুটুকীৰ পোৱালিটো। অসুস্থ পোৱালিটো পিছত খাবলৈ দিয়া হয় গাখীৰ আৰু বিস্কুট। পৰৱৰ্তী সময়ত চিলা বন সংমণ্ডলক গতা দিয়া হয় এইটো নাহৰ ফুটুকী পোৱালি। আমি দেখুৱাইছোঁ কণ মানি এটি নাহৰ ফুটুকী পোৱালি, আৰু বৰ্তমান চিলা বন সংমণ্ডলক গতা দিয়া হৈছে এই পোৱালিটো। উদ্ধাৰ কৰা হৈছে এগৰাকী ব্যক্তিৰ ঘৰৰ পৰা, আৰু স্থানীয় ৰাইজে গাখীৰ আৰু বিস্কুট খাবলৈ দিয়ে এই কণমানি নাহৰ ফুটুকী পোৱালিটোক, আৰু পৰৱৰ্তী সময়ত চিলা বন সংমণ্ডলক গতাই দিয়া হৈছে এই নাহৰ ফুটুকীটো। এই 3:30-4 বজাত আমাৰ এই PW ৰাস্তাতে অলপ মানে আপোনাৰ গাড়ীয়ে বহুকেইখন গাড়ী জাম হৈ হৰণ দিব ধৰিছে। ৰাতি আমি উঠি গ'লোঁ, উঠি গৈ দেখোঁ যে আপোনাৰ বাঘটো গাড়ীকেইখনৰ আগত আপোনাৰ ঘূৰা ঘূৰি কৰি আছে, গাড়ীকেইখনো যাব পৰা নাই, এই ঘূৰা ঘূৰি গৈছে। তেতিয়া মই উপায়হীন হৈ মই লাহে লাহে মানে বাঘটোৰ ওচৰলৈ মই এই গ'লোঁ।
এখোজ এখোজ গৈ তেওঁক মানে লাহে লাহে পৰ্যবেক্ষণ কৰিলোঁ। পৰ্যবেক্ষণ কৰি দেখিলোঁ যে তেওঁ মোৰ আক্ৰমণৰ মানে লক্ষ্যত নাই। তেতিয়া মই লাহে লাহে তেওঁক মানে মৰম কৰি কৰি লাহে লাহে মৰম কৰি কৰি মই ইফালে আহ বুলি মাতিব ধৰিলোঁ। মাতিব ধৰোঁতে আৰু মোৰ পিছে পিছে তেওঁ লোকখন আহিব ধৰিলোঁ। দেখিলোঁ যে আপোনাৰ দৌৰা দৌৰি কৈ আছে, তেতিয়া মই এডাল ৰছী এডাল কিবা কৰি নি মই লাহেকৈ বুদ্ধি লগাই মানে ৰছীডাল আপোনাৰ তাতে কলত ৰাখি মানে দৈ বান্ধি থৈ দিলোঁ। আজি পৰ্যটকৰ বাবে মুকলি হল টিকট দ্য এডভেঞ্চাৰ ভিলেজ। তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা 5 কিলোমিটাৰ নিলগত নিৰ্মাণ কৰি উলিওৱা হৈছে দেশী বিদেশী পৰ্যটকক আকৰ্ষিত কৰিব পৰাকৈ এডভেঞ্চাৰ ভিলেজ। গাঁওখনত কনফাৰেন্স হলৰ পৰা মেৰেজ হললৈ সকলো উপলব্ধ হ'ব। বিভিন্ন খেলৰ মাদকতাৰ পৰা বাহনীৰ মাজত অপেন ৰেষ্টুৰেণ্টলৈ, কটেজৰ পৰা টেণ্টলৈ, চুইমিং পুলৰ পৰা মাড গেম, আনকি ৰেইন টেন্সলৈ। তাৰোপৰি ভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটিৰ পৰা হাঁহ কুকুৰা, গৰু ছাগলী, মৌ পালনকে ধৰি জৈৱিক পদ্ধতিৰ বিভিন্ন খেতি ইতিমধ্যে বিলৰ ওপৰত সাজু কৰি তোলা হৈছে। ফ্লটিং ফিছৰ লগতে ফ্লটিং কটেজ আৰু ফ্লটিং ৰেষ্টুৰেণ্টো। অৱশ্যে ইয়াক অধিক আকৰ্ষিত কৰি তুলিব প্ৰাকৃতিকভাৱে আগমন ঘটা পক্ষী কুলৰ মিঠা কলৰৱে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ এক প্ৰতিবেদন। পৰ্যটকক আকৰ্ষিত কৰিব পৰাকৈ এখন গাঁও নিৰ্মাণ কৰা হৈছে আৰু নাম দিয়া হৈছে তেজৰ দ্য এডভেঞ্চাৰ ভিলেজ। আৰু আজিৰে পৰা এইখন গাঁও পৰ্যটকৰ বাবে মুকলি কৰা হৈছে আৰু তেজপুৰৰ উৰিয়ামগুৰিত পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ এই গাঁওখন নিৰ্মাণ কৰা হৈছে। আৰু আজি পৰ্যটকৰ বাবে এইখন গাঁও আনুষ্ঠানিকভাৱে তেওঁলোকে মুকলি কৰিব। আমি দেখুৱাইছোঁ পৰিৱেশ তেজপুৰ বিশ্ববিদ্যালয় সংযোগী পথৰ পৰা দক্ষিণলৈ, অৰ্থাৎ দক্ষিণ পূব দিশত তেওঁলোকে নিৰ্মাণ কৰিছে এখন গাঁও। ইয়াত সকলো সমল তেওঁলোকে ৰাখিছে পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ, বিশেষকৈ শিশুক আকৰ্ষিত কৰিব পৰাকৈ তেওঁলোকে এখন অত্যাধুনিক পাৰ্ক নিৰ্মাণ কৰিছে। আৰু ইয়াৰ উপৰি এই যি তেজৰ দ্য এডভেঞ্চাৰ ভিলেজ, ইয়াত উপলব্ধ হ'ব বিভিন্ন কটেজ, পৰ্যটকে ইয়াত নৈশ যাপন কৰিব পাৰিব। আৰু কেৱল সেয়াই নহয়, বিভিন্ন থলুৱা জনজাতীয় খাদ্যৰ সোৱাদ ল'ব পাৰিব, শিশুৰ খেলাৰ উপযোগী কৰি তোলাৰ লগতে ইয়াত বহু তেওঁলোকে পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ তেওঁলোকে ইয়াত বিশেষকৈ নদী সন্মুখৰ যি বিল, সেই বিলত তেওঁলোকে নাৱৰ ব্যৱস্থা কৰিছে। আৰু আজি দেখা গৈছে পুৱাৰ পৰাই এনেদৰে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে আৰু কিছু পৰ্যটকো আকৰ্ষণ আহিবলৈ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।